নমস্কার, আজি আপোনালোকৰ ওচৰলৈ সাজপাৰ ফেশ্বনৰ ফালৰ পৰা লৈ আহিলোঁ। বহুত দিন বেগৰ কালেকশ্যন অনা নাই, বেগৰ ভিডিঅ' বনোৱা হোৱা নাছিল, তো আজি আপোনালোকক বেগৰ ভিডিঅ' লৈ আহিছোঁ। আৰু মই অকল ডিজাইনটো দেখাই দিম, প্ৰত্যেকটো বেগৰে আপোনালোকে কালাৰ অপশ্যন পাই যাব, বেলেগ বেলেগ কালাৰ অপশ্যন আছে। খালি মই ডিজাইন দেখাই দিম, আপোনালোকক যিটো আমাৰ স্ক্ৰীনত নাম্বাৰ দিয়া থাকিব সেই নাম্বাৰটো আপোনালোকে হোৱাটছএপ কৰিব, হোৱাটছএপ কৰিলে ইয়াৰ কালাৰ অপশ্যনটো পাই যাব। এইটো বেগ চাওক, বিৰাটেই মৰম লগা গোল্ড, এইটো বহুত ট্ৰেণ্ডত চলি আছে এতিয়া বৰ্তমান। চাওক, প্ৰিণ্ট হয়, ডিজিটেল প্ৰিণ্টৰ হয়, বিৰাটেই মৰম লগা, ৰাউণ্ড শ্বেপত হয়, চাওক আপোনাৰ চাৰ্কল হয়, গোলকৈ আছে। আৰু ইয়াত তেনেকৈ আপোনাৰ ডুৱেল চেইন থাকিব, দুডাল চেইন আছে, এডাল ফিটা আপোনালোকে চুটি কৰি ল'ব পাৰে, লং কৰিও ল'ব পাৰে, মানে ডাঙৰ দীঘলো কৰিব পাৰিব, সৰুও কৰিব পাৰিব। আৰু এনেকুৱা বেগবোৰ আপোনালোকে আমাৰ তাত ল'ব পাৰিব, খুব ধুনীয়া এনেকুৱা বেগবোৰ আপোনালোকে ল'ব পাৰিব, মাত্ৰ 350ৰ পৰা পাই যাব। যদি ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। ইয়াৰ প্ৰত্যেকটো বেগৰে আপোনাৰ কালাৰ অপশ্যন বেলেগ বেলেগ আছে, তো আপোনালোকে কালাৰ অপশ্যনবোৰ চাব পাৰিব। আৰু লগতে এইটো চাওক, অলপ ব্ৰাইডেল কালেকশ্যনৰ বেগ লৈ আহিছোঁ, হেভি হয়। আপোনালোকে এনেকুৱা বেগবোৰ অফিচিয়েলি বেগ হিচাপে লেডাৰ নিচিনা লাগে, এইটো আপোনাৰ লেডাৰৰ ফাৰ্ষ্ট কপি হয়। যদি ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ হোৱাটছএপ কৰিব, ইয়াৰো তেনেকৈ কালাৰ অপশ্যন আপোনালোকে পাই যাব। ইয়াত এইটো চাওক, ডুৱেল চেইন থাকিব, আৰু আপোনালোকে ইয়াত ডুৱেল চেইন থাকিব, ইয়াত আপোনালোকৰ এইডালে থাকিব, লং ফিটাটো নাথাকে, কাৰণ ইয়াত লং ফিটাৰ জেগা দিয়া নাই, লং ফিটাটো নাথাকিব। এনেকৈ হেণ্ডত আপোনালোকে হাতত এনেকৈ হেং কৰি ল'ব পাৰিব, ইয়াৰ কালাৰ অপশ্যন পাই যাব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছএপ কৰিব। নেক্সট, এইটো এটা চাওক, খুব ধুনীয়া ব্ৰাইডেল কালেকশ্যন হয়, ব্ৰাইডেল হয়। আপোনালোকে এনেকুৱা বেগবোৰ, এটা ফাৰ্ষ্ট কপি হয়, এনেকুৱা বেগবোৰ আপোনালোকে কইনাকো দিব পাৰে, দিওঁ বুলি ভাবিলে, বিৰাটেই ধুনীয়া। আৰু ইয়াত চাওক, ইয়াত আপোনালোকে দীঘল কৰিব পাৰিব, ইয়াত ফিটা থাকিব, ইয়াত লগাই ল'ব পাৰিব। ভিতৰত এনেকৈ এডাল আপোনাৰ চেইন আছে, খুলি দেখাইছোঁ, আৰু তাৰ ভিতৰত এনেকৈ থাকিব। চাওক, ভিতৰটো এনেকুৱা হ'ব, ইয়াৰো কালাৰ অপশ্যন আপোনালোকে পাই যাব। যদি ভাল লাগে, পচন্দৰ ভিতৰত পৰে, তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছআপ কৰিব, যদি ভাল লাগিছে। আৰু এয়া বেগ আপোনালোকে ল'ব পাৰিব, এনেকুৱা বেগবোৰ আপোনালোকে ল'ব পাৰিব, 899ত আপোনালোকে ল'ব পাৰিব। যদি ভাল লাগে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। নেক্সট, এইটো এটা চাওক, বিৰাট ধুনীয়া, অফিচিয়েলি আপোনালোকে এনেকৈ লৈ যাব পাৰে, পাৰ্টি ৱেৰ হয়, যিকোনো ড্ৰেছৰ লগত এইবোৰ বেগ আপোনাৰ চাজে। চাওক, বিৰাটেই মৰম লগা, ব্লেকত হয়, মাজত এনেকৈ আপোনাৰ দুডাল চেইন থাকিব, ফিটা আপোনালোকে লং ফিটা আছে, এডাল লং ফিটা, যদি আপোনালোকে হেং কৰি লওঁ বুলি ভাবে ল'ব পাৰে, নহ'লে হাততো এনেকৈ ল'ব পাৰে। যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। আৰু এনেকুৱা বেগবোৰ আপোনালোকে ল'ব পাৰিব, 1250, 1100, সকলোৰে দামবোৰ বেলেগ বেলেগ হয়। এইটো এটা চাওক, বিৰাটেই মৰম লগা হয়, এইটো এটা চাওক, বিৰাটেই মৰম লগা, এনেকৈ আপোনাৰ ৰিবন থাকিব। চাওক, আৰু ইয়াত ফিটাও আছে, আপোনালোকে দীঘল কৰিব পাৰে, চুটি কৰিব পাৰে, মাজত এনেকৈ আপোনাৰ চেইন আহিব, মাজত সৰুকৈ বেগ এটাও আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব, আৰু এই বেগটো আপোনালোকে ল'ব পাৰিব, মাত্ৰ 799ত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। নেক্সট, এইটো এটা চাওক, খুব ধুনীয়া ব্ৰেণ্ডেড হয়, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, কইনাক দিব পাৰিব এনেকুৱা বেগবোৰ। চাওক, বিৰাটেই মৰম লগা দেখিছে, আৰু চব এয়া বেগ আপোনাৰ ফাৰ্ষ্ট কপি হয়, ফাৰ্ষ্ট কপি। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব, আৰু এইটো বেগ আপোনালোকে ল'ব পাৰিব 1249ত ল'ব পাৰিব, 1100। এনেকুৱা বেগবোৰ আপোনালোকে মাথোতে 800ৰ পৰা ষ্টাৰ্টিং হৈ গৈছে ব্ৰাইডেল বেগবোৰ, যদি মানে হেভি। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। নমস্কাৰ।